কোর্ট রুম এম দিলোই আপনার সকলকে স্বাগতম। আজি যে বিষয়ে আপনার আগত আলোচনা করব লৈছো সেই বিষয়টি হৈছে ডিভোর্স বা ডিজলিউশন অফ ম্যারেজ। এই ডিভোর্স বা ডিজলিউশন অফ ম্যারেজ এই শব্দটি আমি প্রায় শুনে থাকো বর্তমান পরিস্থিতিত। কি নয় এই বস্তুটো বা কেনেকুৱাকে কোর্টত এপ্লাই করব পারি, কেনেকুৱাকে কি কন্ডিশনত করব পারি, সেই বিষয়ে আজি আলোচনা করব লৈছো। যেতিয়া দুজন ব্যক্তি এখন সংসারত থাকে, সংসার করে থাকে, যেতিয়া দুজন ব্যক্তির মতানৈক্য হয় বা কিছু কথার অমিল হয় বা দুইটা মিলি থাকিব নোৱাৰা অবস্থা হয়, তেতিয়া দুইজনে ডিভোর্সের কারণে এপ্লাই করব খুঁজে। এতিয়া ডিভোর্সের কারণে এপ্লাই করবলৈ কিছু কন্ডিশনস আছে, কিছু গ্রাউন্ড আছে, আর সেই গ্রাউন্ডবোৰ যেতিয়া ফুলফিল হয় তেতিয়াহে কোর্টে ডিভোর্সের অর্ডার দিয়ে। হিন্দু ম্যারেজ অ্যাক্ট 1955 সেকশন 13 এই গ্রাউন্ডবোৰ ধুনিয়াকে দি থোৱা আছে। আজি সেই গ্রাউন্ডবোৰ মই আপোনালোকৰ লগত আলোচনা করব লৈছো। প্রথমটো হৈছে এডাল্ট্রি, অর্থাৎ যদিহে গিৰিয়েক বা ঘৈণীয়েকৰ কোনো এজনে স্বইচ্ছাই আনৰ লগত শাৰীৰিক সম্পৰ্ক কৰে, বেলেগ মানুহৰ লগত শাৰীৰিক সম্পৰ্ক কৰে, তেতিয়াহ'লে দুইজনৰে এজনে ডিভোর্সৰ কাৰণে এপ্লাই কৰিব পাৰে। আকৌ যদিহে গিৰিয়েক বা ঘৈণীয়েকে এজনে এজনক মাৰধৰ কৰে, গিৰিয়েকে যদি ঘৈণীয়েকক মাৰধৰ কৰে বা ঘৈণীয়েকে যদি গিৰিয়েকৰ কথা নুশুনে, তেতিয়াহ'লে ডিভোর্সৰ কাৰণে এজনে আনজনৰ ওপৰত ডিভোর্সৰ কাৰণে এপ্লাই কৰিব পাৰে। এইটো গ্ৰাউণ্ডৰ নাম হৈছে ক্ৰুৱেলটি। তৃতীয়তে হ'ল কনভাৰ্চন, অৰ্থাৎ যদিহে গিৰিয়েক বা ঘৈণীয়েকৰ কোনো এজনে বেলেগ ধৰ্মলৈ, বেলেগ ধৰ্মলৈ পৰিৱৰ্তন হয়, তেতিয়া দুইজনৰে এজনে ডিভোর্সৰ কাৰণে এপ্লাই কৰিব পাৰে। আকৌ যদিহে গিৰিয়েক বা ঘৈণীয়েক দুয়োজন 2 বছৰ একেলগে নাথাকে, অর্থাৎ দুয়ো বেলেগে বেলেগে থাকে, তেতিয়া ডিভোর্সৰ কাৰণে এপ্লাই কৰিব পাৰে। আকৌ যদিহে দুইজনৰ এজনৰ এনেকুৱা বেমাৰ হয় যিটো বেমাৰ কেতিয়াও ভাল নহয় বা ভাল সেই বেমাৰটো হ'লে সুস্থ হ'ব নোৱাৰে, তেতিয়াহ'লে ডিভোর্সৰ কাৰণে এপ্লাই কৰিব পাৰে। আকৌ যদিহে দুইজনৰ কোনোবা এজনৰ কুষ্ঠ ৰোগ বা যৌন ৰোগ তেনেকুৱা ধৰণৰ যদি বেমাৰ হয়, তেতিয়াহ'লে ডিভোর্সৰ কাৰণে এপ্লাই কৰিব পাৰে। আনহাতে যদিহে এইডছ বা ইম্পটেন্সি তেনেকুৱা ধৰণৰ বেমাৰ থাকে, তেতিয়াহ'লে এজনে আনজনৰ লগত ডিভোর্স লোৱাৰ কাৰণে এপ্লাই কৰিব পাৰে। আকৌ যদিহে দুয়োজনৰ এজন 7 বছৰ ধৰি নাইকিয়া হৈ থাকে, তেওঁৰ কোনো খবৰ খাতি নাথাকে, তেওঁক মৰা বুলি ধৰি লোৱা হয় বা মৃত্যু হোৱা বুলি ধৰি লোৱা হয়, তেতিয়া আনজনে ডিভোর্সৰ কাৰণে এপ্লাই কৰিব পাৰে। তো এই 7বিধ হৈছে ডিভোর্সৰ মেইন গ্ৰাউণ্ড। আকৌ কেইটামান প্ৰভিজন দি থৈ দিছে অকল মহিলাখিনিৰ কাৰণে, সেইকেইটা হ'ল যদিহে কোনো হাজবেণ্ডে কোনো ছোৱালীক ধৰ্ষণ কৰে, তেতিয়াহ'লে ঘৈণীয়েকজনীয়ে ডিভোর্সৰ কাৰণে এপ্লাই কৰিব পাৰে। আকৌ যদিহে গিৰিয়েকজনে প্ৰথম ঘৈণী থকাৰ পাছতো দ্বিতীয় বিবাহ কৰায়, তেতিয়াহ'লে ডিভোর্সৰ কাৰণে ঘৈণীয়েকজনীয়ে এপ্লাই কৰিব পাৰে। আকৌ যদিহে কোনো ঘৈণীয়েকৰ যদি 15 বছৰ আগত বিয়া হয়, তেওঁ 18 বছৰলৈকে সেইখিনি 15ৰ পৰা 18 বছৰ পৰ্যন্ত তেওঁ ডিভোর্সৰ কাৰণে এপ্লাই কৰিব পাৰে, যদিহে তেওঁ গিৰিয়েকৰ লগত থাকিব নিবিচাৰে। আকৌ যদিহে যোৱা 1 বছৰ ধৰি ঘৈণীয়েকৰ লগত গিৰিয়েকজনে কোনো শাৰীৰিক সম্পৰ্ক নকৰে বা কোনো মেইনটেনেঞ্চ নিদিয়ে, খৰচ পাতি নিদিয়ে, তেতিয়াহ'লে ঘৈণীয়েকজনীয়ে ডিভোর্সৰ কাৰণে এপ্লাই কৰিব পাৰে। এইকেইটা হৈছে মহিলাৰ কাৰণে থোৱা স্পেচিয়েল গ্ৰাউণ্ড। আনহাতে হিন্দু মেৰেজ এক্ট 1955 ছেকশ্যন 13B কোৱা হৈছে যে মিউচুৱেল কনচেণ্টতো ডিভোর্স এপ্লাই কৰিব পাৰি, অৰ্থাৎ গিৰিয়েক আৰু ঘৈণীয়েকৰ যদি দুয়োটাৰে সন্মতি থাকে তেতিয়াহ'লেও ডিভোর্স এপ্লাই কৰিব পাৰে। তাৰ কাৰণে গিৰিয়েক আৰু ঘৈণীয়েক দুয়োজনেই অন্ততঃ 1 বছৰ বেলেগে থাকিব লাগিব, তাৰ পাছত কোৰ্টত গৈ ডিভোর্স এপ্লাই কৰিব পাৰে। তেতিয়া কোৰ্টে কিছু সময়সীমা ধৰি দিছে, সেই সময়সীমাৰ ভিতৰত যদি দুয়োটা একলগ নহয় তেতিয়াহ'লে কোৰ্টে ডিভোর্সৰ কাৰণে ডিভোর্সৰ যিটো এপ্লিকেশ্যন সেইটো একচেপ্ট কৰিব আৰু ডিভোর্সৰ অৰ্ডাৰটো দিব। গতিকে এইবোৰে হৈছে ডিভোর্সৰ মেইন গ্ৰাউণ্ড, আৰু এইবোৰ যদি ফুলফিল হয় তেতিয়াহে ডিভোর্স এটা এপ্লিকেবল হয় আৰু ডিভোর্সটো একমপ্লিছ হয়। এনেকুৱা যদি আৰু বহু কথা, সৰু সৰু কিছুমান আইনী কথা
पारिवारिक कथा आपोनालोके जानिबो बिचारिसे मोर तलर कमेन्ट बक्सत आपोनालोके कमेन्ट करि मोक बुझिबो पारे आरो मोर भिडिओटो चाइ केनेका लागिल आपोनालोके निश्चय जानाबो मय आशा करिलो जते आपोनालोक सकलोए कमेन्ट करि मोक जनाय आरो मोर चेनेलटो सबस्क्राइब करि थबो आगन्तुक भिडिओबो चावार बाबे धन्यवाद।